Hello everyone, good morning. Apnalo koko lagi sagaram dona se novanda bolaga another video le. Aayu aji hoye se man dokhami aji moti bikhujoni boge. Ogole dhane aji boto do iman beya kholele borkhon dile. Aayu aji man blog pe aamho koise danga bai dhoro ghor pura. Aaj aami dokhami khabale hilu. Tate kiki kham apnalo koko dekham. Aayu ama dono bai dhoe ki boye sab apnalo taku dekham. Bolo dhane aale blog pe aji yar pura aamho koru. Aayu dekhai theke aaj din jo aami kiki koru. এয়া টুনুয়ে বই আছে গামোচা একদম ফুলাম গামোচা পুরা ফুল বাছি আছে কেখন লৈছিল নখন লৈছিল বাহ ফুলটো ধুনীয়া লাগিছে মানে মজা লাগিছে ফুলটো আৰু এফালে আৰু এখন তাত লগাই থৈছে এখন লগাই থৈছে ইজুবাই চাদৰ দহি বৰাই থৈছে দৰকি হেৰি ডবোৱা বাছিছে স্পেচিয়েল চলি আছে গাহৰি মাংস আৰু শুকান ৰুটি এইফালে মুৰ্গী মাংস এইফালে মোমনু আৰু দেউতাক এইফালে পাপু এয়া ৰুটি ইজবাই পৰা বনাই আছে গাহৰি মাংস আৰু কুকুৰা মাংস মজা এইখিনি গাহৰি মাংস এইখিনি হৈছে কুকুৰা মাংস একদম ধুনীয়াকৈ কুকুৰাত বনাই থৈছে খাবহে লাগে আৰু উলেং টেঙা জাতিলাও মাছ বনাই আছে এই মজা মুঠতে একদম ধুনীয়া আজি খানা দশমী স্পেচিয়েল আৰু আজি এয়া হৈছে কি মাছ জানি চেনি মাছ পাতত দিয়া এই মানে আজি খানা একেবাৰে ডবল মানে জ্বলি আছে ওপৰত বনাই আছোঁ আৰু আজি আমি তুলসীৰ লগত কল্পতৰুৱা মুক্তি হৈ গ'লোঁ মানে আমাক ইনভাইট কৰা নাছিলে আমি নিজে নিজে আহি গ'লোঁ মানে গম নাপাওঁ কিন্তু পাছতে গম পাইছোঁ আহিব সময়তে মায়ে ক'লে বোলে এনেকৈ আহি গৈছে ঠিক আছে তেনেহ'লে বলো যাওঁ বুলি কৈ আহিলোঁ আৰু একদম এতিয়া এয়া খানাত বহি আছোঁ আজি মানে একদম খানাৰ পৰা স্পেচিয়েল লৈ আহি মানে মাছ মাংস লোকেল আকৌ গাহৰি ৰুটি ভাত যোনে যি খায় মানে নিজৰ চইচ আৰু এতিয়া সেই মাছৰ পিটিকা এতিয়া ওলাই আছে আকৌ টেঙা জোলো আছে মুঠতে দশমী পূৰা ধুনীয়া হৈ আছে আৰু এতিয়া খাই আছোঁ এইয়া আৰু এইপিনে স্মল এবাৰ লাগি গৈছে কামত খাই লওঁ দশমী আমাৰ খাই আছে ৰেডি খোৱা হৈ গ'ল এইবিলাক মানুহ দেখিছেনে বাৰু মানে ষোল্লটালৈকে টাৰ্গেট ল'লে কিন্তু আকৌ চবেই চাই খাবলৈ মন থাকিলে চবেই চাই ৰখা দেখি নাখায় বাহিৰত আহি আৰু এটা সোতৰটা কৰি দিছে লাজতে এতিয়া মানে কি হ'ব ঘৰৰ মানুহ গ'লে বাৰু এনেকৈ লাজ কৰে নে হয় নহয় খোৱাটো খাব লাগে আৰু পূৰা বিন্দাছ মোৰ মেনে কামত লাগি আছে মানে মই জুইৰ ওচৰত বহিছিলোঁ কিন্তু মোৰ একদম শাৰীখনে ইমান টানিলে জুই কোৱা সেইটো কাৰণে আমাৰ স্মলে বনাই আছে ৰুটি শুকান ৰুটি বাহঁতে আগতীয়াকৈ বনাই থৈছে গাহৰি মাংস আৰু কুকুৰা মাংস মাছ তুমি ভাত খাবা নাই আৰু ৰুটিয়ে হৈ গ'ল আমাৰ শুনোৱে অকল মোবাইলৰ লগতে ব্যস্ত হৈ আছে এইকাৰণে পঢ়া শুনা নাইকিয়া আছে এতিয়া গৈ দিবগৈ লাগিব ঘৰ দুখনমান এয়া ইজুপাই আহি পিনে আমাৰ গাড়ীখন আদৰিব লৈছে মানে ইজুপাই গ'লে আমি প্ৰথমবাৰ কাৰণে আনিছোঁ আজি গাড়ী ফুৰিয়ে ফুৰিছোঁ এইকেইদিনা অ' তাই মানে সেইটো কাৰণে ইমান খৰধৰকৈ বৈ আছিলে আপুনিও বা শালৰ পৰা কাটিয়ে গামোচা আনিছে আনি দিয়ক হেৰিয়ে দিছে টুনুবা আকৌ মানে গামোচা খুজিছে এটা গামোচা বৈ থকা দেখি মানে গামোচা লাগে বুলি আৰু আমি আজি প্ৰথম গাড়ী লৈ অহাৰ কাৰণে ইজুবাই এখন আদৰিছে গাড়ীখন আৰু এতিয়া আমি যাওঁ ঘৰলৈ বুলৰ ঘৰত তোমাৰ কথা আছিলে বুলৰ ঘৰত কোনো মানুহ নাই বোলে এতিয়া গধূলি সময়ত আকৌ আহিব লাগিব এতিয়া গৈ থাকোঁ আজি আমাৰ ইয়ালৈ সৰ্বানন্দ সোণোৱাল আহিছে মানে পূৰা গাড়ীয়ে গাড়ী আমি বুলহঁত ঘৰলৈ আহিছিলোঁ এতিয়া যাব ওলাইছোঁ যাওঁগৈ পাক মাত লগাবলৈ বুলি অহা নিচিনাও হ'ল আৰু ঋষিয়ে পিন্ধাইছে আমাৰ গাড়ীখনত এইয়া গামোচা অ'
এখনই আহি থাকোঁতে মানে আমি গোলাঘাটৰ পৰা আহি থাকোঁতে বাঁহৰ দোকানবিলাক ইমান ধুনীয়াকৈ কাঠৰ বাঁহৰ দোকানবিলাকত বস্তুবিলাক আছে মানে মোৰ কিবা আহিবলৈ মন নাযাইছিলে গোটেইবিলাক যেন লৈ যাম কিন্তু দামো বহুত আচলতে খাটনিও আছে সেইটো কাৰণে তাৰ ভিতৰত আমি কেইটামান বস্তু আনিলোঁ আপোনালোকক দেখুৱাম চাওকচোন এটা কাছ ল'লোঁ কাঠৰ আৰু এটা দঁতাল হাতী আৰু এটা গড় এইবিলাক কৌৰ আচলতে খাটনিও আছে বাৰু সেইটো কাৰণে দামটো ল'বই বা আৰু ল'লোঁ দুটা মুহা মুহাবিলাক মোৰ মানে বহুত পচন্দ হৈছিলে সেইটো কাৰণে মুহা দুটা ল'লোঁ অৰুণৰ মুহাটো আছিলে সেইটো আনিবলৈ খুব ইচ্ছা আছিলে কিন্তু সেইটো আনিবৰ কাৰণে আমাৰ গাড়ীত স্পেচ নাইকিয়া হৈ গ'লগৈ সেইটো কাৰণে নোৱাৰিলোঁ আনিবলৈ এইখিনি বস্তুকে এইকেইটাকে আনিলোঁ আৰু কেনেকুৱা পালে আপোনালোকে জনাব মোৰ কিন্তু বহুত ভাল লাগিলে সেইটো কাৰণে লৈ আহিলোঁ আৰু ভিডিঅ'টো আজি বেছি দীঘলীয়া নকৰোঁ একদম সৰুকৈ এটা ভিডিঅ' আপোনালোকৰ ওচৰত দিলোঁ দশমীৰ সকলোকে শুভেচ্ছা জনালোঁ আজি আমি দশমী পাৰ্টিও কৰিলোগৈ মই বুলি নাগবাৰীহঁতৰ লগত যোৱা নাছিলোঁ লগতে গাড়ীখনো লৈ গ'লোঁ আৰু এতিয়া বুলহঁতৰ পৰাও আহি পালোঁহি ভাত পানী খাই সোনকালে অকণমান ৰেষ্ট ল'ম কাইলৈ যিহেতু ৰাতিপুৱা সময়ত আকৌ স্কুল ব্যস্ততা কাইলৈ দিনটোৰ পৰা আকৌ আৰম্ভ হ'বই আশা ৰাখিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব বুলি মৰম দিব আগুৱাই যাবৰ কাৰণে হওক প্ৰেৰণা আপোনালোকৰ পৰা সকলোবিলাক মোক লাগিব আপোনালোকে দিব দি যাব আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ শুভৰাত্ৰি